মানে কাম চলি আছে ওয়ার্ক ইন প্রোগ্রেস ড্রাইভ স্লো ইয়াত লিখিছে চাইছে নিশ্চয় ইয়াত কাম চলি আছে কঠিয়াতলিত কাম মানে কি হল ওভারব্রিজ হয়ে আছে भैया जी क्या करता है Hold me close till I get up Time is barely on our side I don't wanna waste what's left The storms we chase are leading us And love is all we'll ever trust No, I don't wanna waste what's left And on we'll go Through the wastelands Hello guys, welcome back to Voice of Yaar YouTube channel And today I'm going to show you the main Kathiatoli place in my center Where I work, I'm going to show you the same So, I'm going to show you the video Yes, I'm going to show you Kathiatoli outpost কঠিয়াতলি আরেকটি চকীর ওচৰত মানে ঠিক আছে ইয়াৰ পৰা আপোনালোকে দেখুৱাম কঠিয়াতলি তীব্ৰ গতিত কাম চলিছে আপোনালোকে নেক্সট যোৱা ভিডিঅ'ত চাইছে মোৰ ইয়াত অভাৰব্ৰিজ হৈ আছে ঠিক আছে খুব ধুনীয়া অভাৰব্ৰিজ হ'ব এইখন হ'ল কঠিয়াতলি অসামৰিক চিকিৎসালয় কঠিয়াতলি পি এইচ চি এইখন হ'ল কঠিয়াতলি হায়াৰ ছেকেণ্ডেৰী মই এইখনত পঢ়িছিলোঁ ঠিক আছে নেক্সট ভিডিঅ'ত দেখুৱাম বাৰু ধুনীয়াকৈ অলৰাইট গাইজ আমি ফোর লাইনেৰে নাযাওঁ ইফালে অভাৰব্ৰিজত টপ চাইডেৰে যামগৈ লাহে লাহে ঠিক আছে চলি ওপৰত বহুত ধূলি তো নাযাওঁ মই চানগ্লাছ অনা নাই যে অসুবিধা হৈছে গ'ল অভাৰব্ৰিজ আহিলে আপুনি শ্ল হৈ যাব কাৰণ ইফালৰ পৰা গাড়ী বা কিবা চাইকেল যিকোনো মানে ওলোৱাৰ সময়ত মানে পটককৈ যদি ওলাই যায় আপোনাৰ ফেচ টু ফেচ হৈ যাব বা ফেচ ক্ৰছ তেনেকুৱা টাইপৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে গতিকে ছেফ থাকিব ছেফ বি কেয়াৰফুল মই কিন্তু বহুত চাওঁ তেনেকা তো শংকৰদেৱ বিদ্যা নিকেতন কঠিয়াতলি আজি বিশ্ব পৰিৱেশ দিৱস গতিকে স্কুল বন্ধ নহ'লে আমি ছেম স্কুল টাইমতে আহিছিলোঁ ৰাস্তাত ষ্টুডেণ্ট থাকিলেও হয় বহুত ওকে আমি পাৰ হৈ যাওঁ ফোর লাইনত উঠি যাওঁ বছ নেশ্যনেল হাইৱে 36 NH 36 ৱেডাৰ চাওক ভাই ৱেডাৰ